নেই কোনে বান এইখন বান এইখন হল বান মাছ ধৰা পদ্ধতি দি নাই বাৰু এই ভালবা জানখন এনেকৈ আহিছে আৰু পানী খিনি এনেকৈ হুমাইছে আৰু পানী খিনি হুমাত মানে মাছ খিনি লগতে গৈছে আৰু কথাটো হেতু কম পাইছে আপোনালকে কথাটো বাকি ময়ো গৈ আছো কি হয় চাওঁ এনে কৰি সেয়া মাছ দেখিছে মাছ আজি ইমান লগা নাই এজনী ককিলা বুলি কওঁ এজনী ডাঙৰখিনি বিকি দিয়া হ'ল এতিয়া বৰ্তমান ডাঙৰ মাছ আমিয়ে দেখিলে বুলি বান মানে মাছ ধৰা এক বৃহৎ সঁজুলি বাঁহ বাঁহেৰে ইমান কষ্টৰে বনাইছে চাওক গোটেইখিনি বাঁহেৰে বনোৱা আৰু বহুত কষ্ট হৈছে এইখিনি কষ্টৰ ফল পাবলৈ কিমানখিনি মাছ লাগিব লাগিব আপোনালোকে এবাৰ চিন্তা কৰি চাওক এই বান্ধ কেইবাটাও বানপানী যোৱাৰ পাছতহে নিৰ্মাণ কৰা হৈছে আপোনালোকৰ ঘৰৰ ফালে এনেকুৱা আৰ্হিৰ বান্ধ আছে নেকি কমেণ্ট এটা কৰি জনাবচোন ইয়াক আমি বান বুলি কওঁ আপোনালোকে কি বুলি কয় নাজানো এইখনে হ'ল বান্ধ বাঁহ মাছ ধৰা এইফালৰ পৰা যিবোৰ পানী আহিছে মানে ধুনীয়াকৈ এইফালেদি এনেকৈ সোমাই গৈছেগৈ আৰু সোমাওঁতে সোমাওঁতে নে কৰি মাছ আহি গৈছে লগত দুলুমণি নৈখন চাওক কিমান মাজত আছে এনেকৈ যেতিয়া ভুল পানী আছিল মানে এইখন পৰা ডুবি গৈছিল গৈ এতিয়া শুকালে যে আৰু মাছ এবাৰ পিঠাৰী মাছ বহুত আহিছে বুলি শুনিছিলো আহি আছোঁ আৰু মাটিত একদনৰ কেনেকুৱা পঢ়িলে মানে ক'ম আপোনালোকৰ কেতিয়াবা মানে আপোনালোকক যাব নোৱাৰোঁ কেনেকৈ ৰখাওঁ আহি থাকক যাওঁ আৰু দেখিছে এতিয়া পানী হ'ল মানে উৎসৱ হৈ আহি থাকে চালনী আহি থাকে আৰু মাছো খুৱাই থাকে সেইকাৰণে আৰু তেনেকৈ পানী মানে তেতিয়া ক'লৈ গৈছিলে এখন কথা এনেকুৱা হেৰি কৰিছে আৰু আপোনালোক কি হৈছিলে মাছটোতো আহিছে বাৰু কিছুমান মানুহে ঘপককৈ পাৰ হ'ব নোৱাৰে কিন্তু মই পাৰ হৈ আহিছোঁ এতিয়া পাৰ হৈ যাম আৰু এইপিনে পূৰা পানী বাঁহ বানৰ তৰটো বহুত দৰ যিপিনে মই পাৰ হ'ম এতিয়া গৈ আছো এতিয়া ঘৰলৈ এইপিনে মানে ৰোৱা নহ'ল গৰুৰ কাৰণে ঘাঁহ খোৱা হ'ল আৰু মাটি চাওকচোন কেনেকৈ খহিছে মানে